আচাৰ্যৰ অনুমানেই সত্য নেকি অসমত কিয় বারে বারে হৈছে শিল বৰষুণ? পংকজ পাঠকে কোৱা হাৰ্পেই কাৰণ নেকি? বাৰিষা বানে প্ৰলয়ৰ সূচনা কৰিলেও অসমৰ বতৰ একেবাৰেই শান্ত। নাতিশীতোষ্ণ অসমত খেতিৰ বাবেও প্ৰাকৃতিক উপাদান পৰ্যাপ্ত। বাৰিষা পথাৰত পানী আৰু খৰালি মৃদু ৰদৰ বাবে চিন্তাই কৰিব নালাগে। কিন্তু অদ্ভুতভাৱে সলনি হ'বলৈ ধৰিছে অসমৰ বতৰ। সচৰাচৰ অসমত খেতিয়কে ধান চপোৱাৰ সময়তো কোনো বৰ্ষত এজাক বৰষুণ হয়। এই বৃষ্টিপাতে লাই পালেঙৰ খেতিৰ বাবে উপযোগী কৰি তোলে ভূমি। পিছে সেই বৰষুণজাকৰ প্ৰকৃতি এতিয়া সলনি হৈছে। অসমত বাঢ়িছে শিলাবৃষ্টিৰ মাত্ৰা। কিন্তু আচাৰ্য পংকজ পাঠকৰ মতে এই শিলাবৃষ্টিৰ আছে বিশেষ কাৰণ। তেওঁ ব্যাখ্যা কৰা অনুসৰি পৃথিৱীৰ সবাতোকৈ ক্ষমতাশালী কৰ্পৰেট গোষ্ঠীয়ে চৌদিশে দুৰ্ভিক্ষৰ সূচনা কৰিবলৈ চেষ্টা চলাইছে। তৃতীয় বিশ্বৰ জনসংখ্যা হ্ৰাসৰ বাবে কৃষিভূমিৰ উৎপাদন হ্ৰাস কৰিবলৈ ক্ষমতাশালীয়ে ডাৱৰৰ ওপৰত ৰাসায়নিক ছটিয়াইছে, ফলত বাৰম্বাৰ হৈছে শিলাবৃষ্টিৰ দৰে দুৰ্যোগ। নষ্ট হৈছে খেতি, পানীত পৰিছে কৃষকৰ শ্ৰম, প্ৰলয়ৰ ফলত কমিছে পথাৰৰ উৎপাদন। এই সকলোৰে কাৰণ নেকি হাৰ্প? এই ব্যাখ্যা বহুতে নামানিলেও কিন্তু প্ৰায় তিনি বছৰৰ পৰা অসমত শিল বৰষুণ বৃদ্ধি হৈছে। বিশেষকৈ কভিড কালৰ পিছত বাৰম্বাৰ আকাশৰ পৰা শিল পৰিছে। প্ৰথমে ৰাইজে শিলাবৃষ্টিৰ বাবে আনন্দিতই হৈছিল, পিছে এতিয়া প্ৰকৃতিৰ ৰাজহুৱা পৰিৱৰ্তন হৈ পৰিছে চিন্তাৰ বিষয়। অসমৰ কৃষিজীৱী ৰাইজে খুনগুটি চপোৱাত ব্যস্ত থকাৰ পৰতেই শেহতীয়াকৈ আহিল এজাক মুখলধাৰ বৰষুণ, লগতে পৰিল শিল। শিলাবৃষ্টি পথাৰতে হৰালে ধানৰ ঠোক, লগতে মুহূৰ্ততে ধ্বংস হ'ল শাক পাচলিৰ খেতি। তিনিচুকীয়াৰ পৰা মৰাণলৈ বিস্তৃত প্ৰান্ততেই শিলাবৃষ্টিয়ে কোটি টকাৰ ক্ষতি কৰিলে। নিউজ ডেস্ক ৰিপৰ্ট, বাৰ্তা এনী।